Ja, bedoel. Laat de visie zitten. वेलकम टू एक्सप्लोरिंग एनी तो इतना आम गई आसो बार आज डुमनी टी गार्डेन तक आम जा बगिचा सौंदर्य तो देखा और जो इतना लेफ्ट साइड आम ऊरते गई तेम ऊर जी डेली वेजेस लेबर खेल से काम कर मानुखि आखिर इंटरेक्ट कर कथा जान लो आम अलग आगे जाऊँ रास्ता अब भर सोमा जा रास्ता खानी पाले आम इनके सोमा जा तो चाह बगान तो बहुत धुनिया तो अच्छा इतना आमार एक ची आम गई सोमा जाते दिल अलग देरी आई निकी ठीक है आम कल हल तक एटा कथा कि आगते आम आते रास्ता भी भल ना ना तो रास्ता भी भल है इतना गाड़ी चला ड्राइविंग कर मजा लगे विदेशी इलेक्शन देखी से अपना सैकेले सैकेल सब सुखी मानु एवलोक एक्सुअल दुख टेंशन ना कहने भर इनके समय जा चाह बगान चाह बगान पीछत बगानी मानुबे एक्चुअल चाह बगान भी आपार आसाम बेसि लोअर आसाम बहुत कम चाह बगिचा आए और तारे मजर सबुतक डांगर हल डुमनी चाह बगिचा कौनफाले जाफाल राइट टर्न लम चाहिए भर समय जाम एक्चुअल जी ना क्या अपना एनेक सी भल पासे ऊर ऊर चाह बगिचा यार भर आम अलग सल फटोशूट डायरेक्ट चाहपात तो तुम लम चाह खा पारिम ना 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 मैं शोधन करब लगभग तार पीछते आम पारिम निकी कि गस जेनेरल चाह बगिचा मैं सीरीज अच्छा गान तो जी आसे जुबिन दार आसे ओखो ओखो सीरीज है नीचे चाय घास तने का परिया या लिखा आसे डुमनी चाह बगिचा एस्टाब्लिश्ड 1945 ओयात बोधय हां बगाने मानो तो एक लोग बेसिकली साइकिल यूज करे पुरुष महिला निर्विशेषे এতিয়া আৰু বেছি ভাল লাগিছে এটা এক সাইডত মানে বাগিচা মানে চাহপাত আছিল চাহপাতৰ গছ আছিল এতিয়া দুই সাইডে আছে না সেইকাৰণে বেছি মজা লাগিছে আৰু বেছি কথা কৈ আপোনালোকে ডিষ্টাৰ্ব নিদিওঁ আৰামছে সুন্দৰ গৈ থাকোঁ আপোনালোকে উপভোগ কৰক तो बस्ती टी टाइप बस्ती मैं खेती बाती कर छी पाति बहि से मुर्गी बहि इनके ड्राइव ओ इतना नतुनक मैं चाह बगिन नतुन काम चलिए ना ये प्लेग्राउंड तो आज तक मज मजत हम आगत के अलग चाह बगान काम कर मानने आदिवास लोगबूर अवस्था तो अलग भल ना आगत के घर पाती देखिले गम पाए आगते अलग बेहतर अवस्था आजिकाली अवश्य सकोरे इकनमिकल कंडिशन तो भल
ছোৱালী একচুৱেলি এওঁলোকৰ মাজত আৰ্টিফিচিয়েলিটি বহুত কম। আমাৰ ল'ৰা এনেকৈ নাথাকেই, কেৱল মোবাইলটো টিপি থাকে। আপোনালোকে দেখিছে কোনটো ল'ৰাই মোবাইল টাচ কৰি আছে? এটা ল'ৰাকো দেখা মানে ইয়াত খ্ৰীষ্টিয়ান পদ্ধতিৰে ইয়াত কবৰ দিয়া হয়, ক্লাছ আছে যিহেতু ইয়াত খ্ৰীষ্টান কমিউনিটিৰ মানুহ আছে, সেইকাৰণে যাব পাৰ নেকি বোলে লেট চি। দেখতেহে আগে আগে হতেহে গিয়া এটলিষ্ট সেইপিনে গৈ আমি কি পাম? মেইন ৰাস্তা নহয় নহয়, এইপিনেৰে গৈ আমি কি পাম? নিকাচি পাম নেকি? অ'কে দাদা, আগত যাব পাৰি নেকি? আগক লৈকে অলপ ভিতৰক লৈকে শুকান খৰি শুকান দিয়ক। খেতি কোনফালে আছে? খেতি কোনফালে আছে? আগৰ ফালে খেতিও আছে নেকি? গাঁও আছে। এই কলঘৰটো ইফালে যাব পাৰি নেকি? গাঁৱত কিবা এইফালে যাম নেকি? নাকি মানে টি গাৰ্ডেনৰ মাজত এনেকে বাইক চলাই যে প্ৰথম তো এক্সপ্ল'ৰ কৰি ভাল লাগিছে মানে। আৰু আশা কৰিছোঁ আপোনালোকে মোৰ সৈতে এক্সপ্ল'ৰ কৰি ভাল পাব, কাৰণ এইটো মটৰ ব্লগিং কৰিলে আপোনালোকে নিজে আহি থকা যেন ফিল হয়। তো ভিডিঅ'টো যদি সম্পূৰ্ণকৈ চাই আপোনালোকে চাই ভাল পাব। ফটো ক'ত উঠিবি বাবা? কলঘৰটোত এটা অলপমান কিবা ল'ব পাৰিলে ভাল আছিল না, কলঘৰটোত যদিহে এণ্ট্ৰি দিয়ে বাহিৰত পাৰি না? আমি কিন্তু ভিতৰত সোমাইছিলোঁ যে ইয়াৰ এই বহুত আগতে আহোঁতে, বোধহয় এতিয়া আমি যেতিয়া ষ্টুডেণ্ট আছিলোঁ তেতিয়া আহিছিলোঁ, ষ্টুডেণ্ট ৰিপৰ্ট সৰু আছিলোঁ আমি ক্লাছ টেনত তেতিয়া আহিছিলোঁ। এণ্ড এতিয়া এইটো বোধহয় এলাও নকৰে, আমাক নকৰিব সেইকি নহয়। আগপিনে গৈ আছোঁ, এয়া পুৰা জনশূন্য, চাৰিওপিনে চাহ বাগান, চাহপাতৰ গছ, চাহ গছ। ক'ত যাবি? আচ্ছা, আগত এটা ভাল লোকেশ্যন আছে, ডেষ্টিনেশ্যন আই হোপ মই ভাল পাম, মানে ভিউৱাৰ্ছবিলাকে ভাল পাব। তো লেটছ হোপ ফৰ এভৰিবডি। অ'কে, এই ৰাস্তাবিলাক বহুত দিন এনেকৈ হ'লে ভাল লাগে না, একদম পলিউশ্যন ফ্ৰী। আৰু এইয়া এইবিলাক হ'ল আপোনালোক যেতিয়া বৰষুণ দিয়ে তেতিয়া পানীবিলাক যাবৰ কাৰণে এইবিলাক এনেকৈ, ইয়াত পাহাৰৰ ওচৰত ন, তো সেইকাৰণে মানে পানীবিলাক বহুত জোৰে ওলাই যায়, তো সেইকাৰণে এইবিলাক বহুত দোৱা দোৱা কথা। সেইটো দুমনি চাহ বাগিচাৰ কলঘৰটো আমি ট্ৰাই কৰিম ভিতৰত যাব, ক'ব নোৱাৰোঁ এতিয়া এলাও কৰে নাই, আমিতো কৈছিলোঁ তেতিয়া। আজি চানডে, চ' ৱৰ্কাৰ্ছবিলাকো নাই কাম কৰি, তেওঁলোকৰ ছুটিত আছে বোধহয়, চানডে হ'লে ছুটি হয় তেওঁলোক, তেওঁলোকৰ এনজয়মেণ্টৰ দিন আজি কলঘৰটো। শুনবি নেকি? হেৰিব নাযায় না, সবফালে বন্ধ আছে। মই কথা পাতিলোঁ বাৰু তেওঁলোকে, ইয়াত এণ্ট্ৰি নাই তো সেইকাৰণে নহ'ল বাৰু। তেওঁলোক এনেকৈ থাকে একদম ওচৰৰ পৰা গম পাব, তাৰ সেইকাৰণে লোকবোৰো কেনেকৈ থাকে, এইবিলাক বাংলো যিবিলাক মানুহৰ মানে ইয়াত ষ্টেটত কাম কৰা লোকবিলাকৰ ইয়াত এনেকৈ অহাৰ মেইন ৰিজনটো হ'ল আপোনালোকক একদম ওচৰৰ পৰা দেখাব বিচাৰিছোঁ তেওঁলোকে কেনেকৈ থাকে মানে। পাৰিলে আমি ভিতৰতে গ'লোঁ হয়, এনেকৈ এইবিলাক ধুনীয়া ঘৰ, বাঁহৰ খেৰী ঘৰ। আজি চানডে বাৰু, ত
তো এখানে পাত্র লাইট বন্ধ আছে আর আমি ইয়াত ওচরতে এখন দোকান পালো হতে ইয়াত আমি গই কিবা আলো কিনিম বাৰু ইন হুইচ ক্লাস ইউ আর ক্লাস 4 ইউ আর ইন ইংলিশ মিডিয়াম অর আসামিস মিডিয়াম ইংলিশ মিডিয়াম হ্যাঁ বলো টেল মি ইওর নেম বাতিয়া হ্যাঁ বাতিয়া লাজ বেশি আছে না ফিলিং সাই রাস্তাটো ক্রস করে আহিলো বাৰু ইফালে তো ভিডিওটো বহুত লম্বা হৈ যায় কাৰণে নেদেখালো যি কি হোক ব্রিজ পালো এখন এইফালে যাব পাৰিলে ফটো শ্বুট আমি মজা হলে না যাব পাৰি মজা এখন কম আমি পার্ক এটা আমি সোমাই যাম ব্রিজ তো এটা সময় পেয়েছে তিনটা এটা সূর্যাস্তর সময় তো মোর ভিডিওটা হয়তো সাথে মোর মুখে হয়তো আন্ধা আন্ধা লাগিছে বাট আমি যে লাইভ পরিবেশ দেখিয়েছো মানে লাইভ পরিবেশ তো ধুনিয়া অ্যামেজিং এই কি করি এখানে শান্তি না প্রশান্তি পুরা বাবাজি তো যে নক করো আৰু এটা বস্তু দেখাই আছো এনেকে চাপাতবিলাক এনেকে তোলে তোলাৰ পিছত এইটো নতুন নতুনকে এইটো গজালি দিয়ে এনেকে এইবিলাক চাওক তোলা আছে চাপাত আৰু এইটো চাওক নতুনকে গজালি দিছে আৰু হয়তো দুদিনমান পিছত এইটো তুলিব চাপাত তো এইটো এটা কথা জানিবলগীয়া কথা